নমস্কাৰ ইউটিউবৰ সকলো বন্ধু বান্ধৱীলৈ মই এটা আজি ফ্ৰুটছৰ কেক বনাবলৈ লৈছোঁ আপোনালোকক ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ এয়া দেখিছেনে এইখিনি ফ্ৰুটছ হয় ইয়াতে আছে অমিতা এইটো হল বেদনা আৰু এইটো কমলা আপেল ফল লৈছোঁ দুটা আৰু কেইটামান খেজুৰ লৈছোঁ এইখিনিৰে মই এটা কেক বনাম ফ্ৰুটছৰ কেক বাচ্চাবিলাকে এনে ফ্ৰুটছ খাই ভালেই নাপায় সিহঁতে সেইকাৰণে এটা ফ্ৰুটছৰ কেক বনাই আপোনালোকক শ্বেয়াৰ কৰিছোঁ এতিয়া সিহঁতে ফ্ৰুটছ নোখোৱা ল'ৰা ছোৱালীবিলাকে একদম সহজতে ফ্ৰুটছ খাব এনেকৈ বনাই খুৱাব আপোনালোকে এয়া প্ৰথমতে মই ফ্ৰুটছখিনি অলপ সৰু সৰুকৈ কাটি ল'ম এয়া কলটো স্লাইচ কৰি কাটিছোঁ এতিয়া আপেলটো অলপ কাটি ল'ম মিডিয়াম সাইজ কৰি কাটিব লাগিব সৰুও নহয় ডাঙৰো নহয় এনেকুৱা টাইপত কাটি ল'ব লাগিব এয়া অমিতা স্লাইচ কৰি কাটিছোঁ খুব হেলদি কেক হয় এইটো বাচ্চাবিলাকক খুৱাব লাগে খুব ভাল ইয়াতে তেল নাথাকে কণী নাথাকে আৰু ময়দা নাই খুব হেলদি কেক হয় এয়া খেজুৰ গুটিকেইটা গুচাই লৈছোঁ এতিয়া বেদনাটো অলপ কাটি দিম এয়া বাকলি গুচাই ল'লোঁ বেদনাটো এতিয়া আম অলপ কাটি ল'ম এতিয়া এয়া দৈ লৈছোঁ মই 2 চামুচ পানী থাকিব নালাগে দৈটোত মই দৈটো এনেকৈ চেকি থৈ দিওঁ পানী থাকিলে ভাল নহ'ব এয়া গাখীৰ একাপ ল'লোঁ এয়া আগাৰ পাউডাৰ হয় 1 চামুচ দিছোঁ এইটো বজাৰত এভেইলেবল পাব এতিয়া অকমান কম জুইত বইল কৰি ল'ব লাগিব এয়া এতিয়া পাউডাৰ গাখীৰ 2 চামুচ দিছোঁ এয়া হৈ গ'ল গৰম কৰা গাখীৰ এতিয়া ফ্ৰুটছখিনি বাটিত সাজি ল'ম ভালদৰে এয়া খেজুৰ দিছোঁ এই কমলাৰ স্লাইচ কৰি লৈছোঁ কমলা এনেকৈ দিছোঁ এতিয়া গাখীৰৰ মিশ্ৰণখিনি দৈত মিলাই লৈছোঁ এতিয়া ফ্ৰুটছখিনি মিলাই ল'লোঁ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকনটো টিপিব আগলৈ নতুন ভিডিঅ' পাবলৈ লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা হৈছে এয়া ৰেডি হৈ গ'ল খুব ধুনীয়া হৈছে দেখিবলৈ এতিয়া মই 2 ঘণ্টা সময় ফ্ৰিজত ৰাখিম কেনেকুৱা হৈছে আপোনালোকে কমেণ্ট কৰিব এয়া 2 ঘণ্টা পিছত মই ফ্ৰিজৰ পৰা উলিয়ালোঁ কেকটো খুব ধুনীয়া হৈছে
এয়া কেক ৰেডি হৈ গ'ল। কেনেকুৱা হৈছে কমেণ্টত জনাব। আজিলৈ আহিছোঁ, নমস্কাৰ।